অসমীয়া মাধ্যমৰ বা মাতৃভাষা মাধ্যমৰ প্ৰাথমিক বিদ্যালয়ত যিসকল শিক্ষক নিযুক্তি হ'ব মেধাৰ ভিত্তিত, সেইসকল শিক্ষকেতো সেই মাতৃভাষাত পঢ়াব পাৰিব লাগিব। এতিয়া অসমীয়া মাধ্যমৰ কাকপথাৰ এলেকাৰ দুখন বিদ্যালয়ত হাৰিয়ানা আৰু উত্তৰ প্ৰদেশৰ দুগৰাকী শিক্ষকক নিযুক্তি দিছে, সেইটোতো অসমীয়া ভাষাটো নাজানে, কেনেকৈ ছাত্ৰ ছাত্ৰীক পঢ়াব? মৌলিক কথাটো সেইটো, সাংবিধানিক নীতি নিয়মৰ কথা আমাক কৈ পেলাইতো ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা কৰিব নোৱাৰে। শিক্ষকগৰাকীয়ে প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক অসমীয়া মাধ্যমৰ বিদ্যালয়ত অসমীয়া, বড়ো মাধ্যমৰ বিদ্যালয়ত বড়ো, আন আন জনজাতীয় জনগোষ্ঠীয় ভাষাৰ যিবোৰ প্ৰাথমিক বিদ্যালয় স্বীকৃত আছে তাত সেই ভাষাটো পঢ়াব পাৰিব লাগিব। গতিকে এতিয়া প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ল'ৰা ছোৱালীসকলক এই হাৰিয়ানাৰ ইউ পি পঢ়া শিক্ষকে কি ধৰণে পঢ়াব, সেইটোৱে মূল প্ৰশ্ন। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।